পৰৱৰ্তী খবৰ নতুনকৈ 43 গৰাকীৰ দেহত কোভিড পজিটিভ কামৰূপ মেট্ৰৰ 20 গৰাকী নগাঁৱৰ 8 গৰাকী উদালগুৰিৰ 6 গৰাকী কাছাৰৰ 3 গৰাকী মাজুলীৰ হৈছে 3 গৰাকী শোণিতপুৰৰ 2 গৰাকী লক্ষীমপুৰৰ 1 গৰাকীৰ দেহত কোভিড 19 পজিটিভ পোৱা গৈছে 4904 গৰাকীলৈ বৃদ্ধি হৈছে আক্ৰান্তৰ সংখ্যা এই পৰ্যন্ত চিকিৎসাধীন 2044 গৰাকী আৰোগ্য লাভ কৰিছে 2848 গৰাকীয়ে মৃত্যু হৈছে 9 গৰাকী লোকৰ আৰু ৰাজ্যত এতিয়া প্ৰতিদিনে কোভিড 19ত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে যাকে লৈ এতিয়া সমগ্ৰ ৰাজ্যবাসীয়ে শংকিত হৈ পৰিছে আৰু নতুনকৈ 43 গৰাকীৰ দেহত কোভিড পজিটিভ পোৱা গৈছে কামৰূপ মেট্ৰৰ 20 গৰাকী নগাঁৱৰ 8 গৰাকী উদালগুৰিৰ 6 গৰাকী কাছাৰৰ 3 গৰাকী মাজুলীৰ 3 গৰাকী আৰু শোণিতপুৰৰ 2 গৰাকী ইফালে লক্ষীমপুৰৰ 1 গৰাকীৰ দেহত কোভিড 19 পজিটিভ পোৱা গৈছে আৰু এতিয়ালৈকে 4904 গৰাকীলৈ বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা আৰু এই পৰ্যন্ত চিকিৎসাধীন হৈ আছে 2044 গৰাকীকৈ কোভিড 19ত আক্ৰান্ত আৰোগ্য লাভ কৰিছে 2848 গৰাকীয়ে আৰু বৰ্তমানলৈকে ৰাজ্যত মৃত্যু হৈছে 9 গৰাকীকৈ লোকৰ পরিস্থিতিক লৈ আজি বিয়লি 5 বজাৰ পৰা নতুন দিল্লীত সর্বদলীয় বৈঠক প্ৰধানমন্ত্ৰীৰ আহ্বানত অনুষ্ঠিত বৈঠকত অংশগ্ৰহণ কৰিব প্ৰায় সকলো বিৰোধী নেতাই সর্বদলীয় বৈঠকত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণৰ সম্ভাৱনা গুৱাহাটী অভিজাত চিকিৎসালয় হায়াত হাস্পতালত ভয়ংকৰ কাণ্ড হায়াতত চিকিৎসাধীন ৰোগী আক্ৰান্ত হৈ কোভিড 19ত সমগ্ৰ ঘটনা গাত দিয়াৰ অপচেষ্টা চিকিৎসালয়ৰ কৰ্তৃপক্ষৰ ৰাজ্যত কোভিড 19ত আক্ৰান্তৰ সংখ্যা দ্ৰুতগতিত বাঢ়ি আছে এই মুহূৰ্তলৈকে মুঠ আক্ৰান্তৰ সংখ্যা 4904 গৰাকী 50,000 টেষ্টৰ ওপৰত নিৰ্ভৰ কৰিব মহানগৰ গুৱাহাটীত পুনৰ লকডাউন হ'বনে নহয় গোচৰৰ পৰা মুক্ত হ'ব এন টি এফ বি কেডাৰসকল তেওঁলোকৰ সংস্থাপনৰ ব্যৱস্থা কৰিব ৰাজ্য চৰকাৰে দিছপুৰত এন টি এফ বিৰ নেতৃত্বৰ সৈতে গুৰুত্বপূৰ্ণ বৈঠক ৰাজ্য চৰকাৰৰ নমস্কাৰ স্মার্ট চিটিলৈ স্বাগতম জনাইছো ষ্টুডিঅত মই নীলাক্ষী বাতৰিৰ প্ৰথমতে দিছো এটা গুৰুত্বপূৰ্ণ খবৰ স্বৰ্গদেউ চাওলুং চুকাফা আৰু আহোম সম্প্ৰদায়ৰ বিৰুদ্ধে কটু মন্তব্য সামাজিক মাধ্যমত কটু মন্তব্য কৰিছিল গৰ্গ চেটাৰ্জীয়ে গৰ্গ চেটাৰ্জীক গ্ৰেপ্তাৰ কৰি অনাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে গুৱাহাটী মহানগৰ আৰক্ষী আয়ুক্তক এই নিৰ্দেশনা দিয়া হৈছে কুকুৰবাৰী কলকাতালৈ ৰাওনা